বন্ধু বান্ধৱীসকল, মোৰ চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই দৰ্জা দিয়া ভিডিঅ' এটালৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ভিডিঅ'টো যদি চাই ভাল পায় তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ পোনপ্ৰথমে চাব পাৰে। তেনেহ'লে আহকচোন এতিয়া ভিডিঅ'টোলৈ আগবাঢ়োঁ। মই গাঁঠিটো এনেদৰে দি ল'লোঁ। এতিয়া মই 5 বাৰ চেন গাঁঠিম। 2, 3, 4, 5 এনেকৈ দুবাৰ দি ল'লোঁ। লৈ প্ৰথমতে এই গোলটো কৰি ল'লোঁ। এতিয়া এনেকৈ 3 বাৰকৈ ৰাউণ্ডটো বনাই ল'ব লাগিব। তিনিটা ৰাউণ্ড। এক, 2, 3, 3 বাৰ আকৌ চেন গাঁঠিব লাগিব। আকৌ 3টা ৰাউণ্ড। 1, 2, 3। এতিয়া মই আকৌ গোটেইখিনি পপ বনাই দিলোঁ। আকৌ 3 বাৰ চেন গাঁঠিব লাগিব। 1, 2, 3। 1, 2, 3। 1, 2, 3। এনেকৈয়ে মই 5 বাৰ ৰাউণ্ডটো 3 বাৰকৈ গাঁঠি ল'ম। এতিয়া মোৰ এই চকটো বনাই হৈ গ'ল। দেখিছেনে? এতিয়া মই এইখিনিত 5 বাৰ চেন গাঁঠিম। 1, 2, 3, 4, 5। এইখিনি দিয়ে উলিয়াই ল'ব। লৈ প্ৰতিবাৰে এনেকৈ চিলাই যাব।
এতিয়া এইটো হৈ গ'ল। এতিয়া 5বাৰ চেন গাঁঠিব লাগিব। 1 2 3 4 5। এতিয়া মই ছিংগুল কুৰ্চা কৰিম 6বাৰ। 1 2 3 4 5 6 1 2 3 4 5 6 দেখিছেনে ধুনীয়া হ'ল। এতিয়া মই এইটো ওলে চেনটো লগাই দিম। এইখিনি 3বাৰ চেন গাঁঠিব লাগিব। ছিংগুল কুৰ্চা কৰিব লাগিব। 3বাৰ হ'ল, আকৌ 3বাৰ দি পপটো বনাই দিব লাগিব। এক 2 3 3বাৰকৈ চেন গাঁঠি ফুলটো হৈ গ'ল। দেখিব কিমান ধুনীয়া হৈছে। এতিয়া মই আকৌ 10বাৰ চেন গাঁঠিম। 1 2 3 4 5 6 7 8 9 10। 1 2 3 4 5। এতিয়া মই আকৌ 3 ৰাউণ্ডকৈ এনেকৈ বনাই ল'ম। 2 3 3বাৰকৈ চেন, 1 2 3 1 2 3। এইটো মোৰ সম্পূৰ্ণ হৈ গ'ল। মই এনেকৈ অলপ গুঠি ল'ম, তাৰপিছত মই চিলাই ল'ম। মই এনেদৰে 3টা পটি গুঠি চিলাই ল'লোঁ। পটিডালৰ ভিডিঅ' অলৰেডি মোৰ চেনেলত আপলোড কৰা আছে।
কোনোবাই যদি চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম, তাত গৈ চাই ল'ব পাৰিব। আজিলৈ ইমানতে ভিডিঅ'টো সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ সকলো সুস্থ থাকক আৰু ভালে থাকক।